Hello friends, মই সকলোই হুধে যে মই মোৰ স্কিন হেলথৰ কাৰণে ডেইলি কেনেকুৱা ধৰণৰ কেয়াৰ লওঁ সো আজি মই আপোনালোকৰ লগত শেয়ার কৰিম মই ডেইলি কেনেকুৱা ধৰণৰ ৰেজিমি ফলো কৰো ফৰ স্কিন হেলথ মৰ্নিং এণ্ড ইভিনিং টু টাইমছ আৰটিচি জেল ক্লিনজাৰৰে মুখখন পোনপ্ৰথমতে ক্লিন আপ কৰি লওঁ ভালকে ক্লিন কৰি লওঁ তাৰ পিছত মই ভিটামিন সি সিৰাম লগাও এই ভিটামিন সি প্লাস এইচ এফ ফৰ্মুলা হয় আৰু এটো খুব ধুনীয়া ইনোভেটিভ কেপত আহে মিক্স আপ কৰি লব পাৰি পোনপ্ৰথমতে মই খুব ধুনীয়াকে ঢাকনিখন খুলি লৈছো আৰু ইয়াত ইনোভেটিভ কেপত আমাৰ ভিটামিন সি খিনি আছে সো এইখিনি মই এটা মিক্স আপ কৰিম সো তাৰ পিছত অকণমান পেষ্ট কৰি দিম ধুনীয়াকে ভিটামিন সি আৰু হিলৰনিক এচিড আমাৰ মিক্স আপ হৈ গৈছে এতিয়া মই কেপটো খুলি লম এতিয়া মই পুনৰ কেপটো খুব ধুনীয়াকে এতে বন্ধ কৰি দিম এতিয়া মই 30 ছেকেণ্ডৰ কাৰণে চেক কৰিম ভিটামিন সি ছিৰাম ৰেডি হৈ গ'ল এতিয়া মই লগাম তো ভিটামিন সি এপ্লিকেশ্যন কমপ্লিট হৈ গ'ল এতিয়া মই খুব উন্নত মানদণ্ডৰ ময়শ্চাৰাইজাৰ ইউজ কৰিম মই আৰ্টিষ্টৰ ময়শ্চাৰাইজাৰ খুব প্ৰিয় হয় মোৰ ফেভৰেট হয় চ' মই এতিয়া ময়শ্চাৰাইজাৰ এতিয়া মোৰ ময়শ্চাৰাইজাৰ এপ্লিকেশ্যন কমপ্লিট হৈ গ'ল ময়শ্চাৰাইজাৰ এপ্লিকেশ্যন কৰাৰ পিছত যদি ডে টাইম হয় মই ছানস্ক্ৰীন ইউজ কৰোঁ সেইটো মই এটিটিউডৰ অথবা আৰ্টিষ্টৰ ছানস্ক্ৰীন ইউজ কৰোঁ চ' এইখিনিয়ে আছিল মোৰ ডেইলি ৰেজিমি সকলোৱে সোধে মই ডেইলি কেনেকুৱা ধৰণৰ স্কিন কেয়াৰ ফ'ল' কৰোঁ বেচিক কেয়াৰ ফ'ল' কৰোঁ চ' আজি আপোনালোকৰ সন্মুখত শ্বেয়াৰ কৰিবলৈ পাই মই সুখী হ'লোঁ